ইন্ডিয়া পোস্টৰ জি ডি এছৰ ৰেজাল্ট ইতিমধ্যে প্ৰত্যেক কেণ্ডিডেট লাভ কৰিছে, কিন্তু জি ডি এছ পোষ্টৰ ৰেজাল্টৰ পুনৰ নতুন আপডেট আহিছে অফিচিয়েল ৱেবছাইটত। যিসকল কেণ্ডিডেট জি ডি এছ পোষ্টৰ ৰেজাল্ট ইতিমধ্যে চেক কৰিছে, সেইসকল কেণ্ডিডেট পুনৰ জি ডি এছ পোষ্টৰ ৰেজাল্ট চাব পাৰিব। এইবাৰ ৰিভাইজ ফৰ্মেটত ৰেজাল্ট চাব পাৰিব। ইয়াতে চালে অফিচিয়েল ৱেবছাইটত উল্লেখ কৰিছে ৰেজাল্ট ইন দ্য ৰিভাইজ ফৰ্মেট ফৰ আসাম, ছত্তীশগড়, এইবিলাক চাৰ্কুলত মানে ৰিভাইজ ফৰ্মেটত ফলাফল ঘোষণা কৰিব, অসমতো কৰিব আৰু বাকী ৰাজ্যৰ নাম ইয়াতে উল্লেখ কৰি দিছে। জি ডি এছৰ যিটো ৰিভাইজ ফৰ্মেটত ৰেজাল্ট দিব, সেই ৰেজাল্টত কি কি চাব পাৰিব এই ভিডিঅ'ত জনাই দিয়া হ'ব, ভিডিঅ'টো স্কিপ নকৰিব। আৰু ইয়াতে উল্লেখ কৰিছে সোমবাৰে চাব পাৰিব ৰেজাল্ট, কিন্তু তাৰিখ উল্লেখ কৰি দিয়া নাই, কিন্তু জুন মাহৰ 20 তাৰিখ সোমবাৰ হয়। এতিয়া জানি লওক জি ডি এছ পোষ্টৰ যিটো ৰিভাইজ ফৰ্মেটত ৰেজাল্ট দিব, সেই ৰেজাল্টত নতুন কেণ্ডিডেটৰ নাম আহিব নেকি, কাৰণ ৰিভাইজ কৰি ৰেজাল্ট দিব। সেইকাৰণে বহুত কেণ্ডিডেট ভাবিব পাৰে যে নতুন কেণ্ডিডেটৰ নাম আহিব পাৰে, কিন্তু নতুন কেণ্ডিডেটৰ নাম নাহে। যাৰ যাৰ নাম আহিছে সেইসকল কেণ্ডিডেটৰ নাম আহিব, কিন্তু ইয়াতে চালক ৰিভাইজ ফৰ্মেটৰ যিটো ৰেজাল্ট আহিব সেই ৰেজাল্টত কি কি থাকিব, ইয়াতে কৈছে যে কেণ্ডিডেটৰ কাট অফ পাৰ্চেণ্ট থাকিব, পাৰ্চেণ্টেজ থাকিব ইয়াত উল্লেখ কৰি দিছে। মেট্ৰিকত কিমান পাৰ্চেণ্ট পাইছিল মেনশ্যন কৰা থাকিব, কিন্তু আগৰ যিটো লিষ্ট আছিল সেই লিষ্টত কাট অফ নাছিল, কিন্তু এতিয়া যিটো ৰিভাইজ ৰেজাল্ট দিব সেই ৰেজাল্টত কাট অফ থাকিব। আৰু ইয়াতে চালে পোষ্ট অফিচৰ নাম থাকিব, তাৰপিছত কি পোষ্ট আছে সেই পোষ্ট অফিচত কি পদ খালী হৈ আছিল সেই পদৰ নাম মেনশ্যন কৰা থাকিব, তাৰপিছত কল্ড ফৰ ডকুমেণ্টছ ভেৰিফিকেশ্যন এলং উইথ দ্য ডিটেইলছ, মানে ক'ত মানে ডকুমেণ্টছ ভেৰিফিকেশ্যন হ'ব কেণ্ডিডেটৰ সেই তথ্যও ইয়াতে থাকিব, মানে এড্ৰেছ থাকিব বুলি ইয়াত উল্লেখ কৰিছে। এতিয়া কাম কৰক, এই ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক পাব, লিংকত ক্লিক কৰি চেক কৰি থাকিব। যেতিয়া ৰিভাইজ ৰেজাল্টৰ লিংক এক্টিভ হ'ব তেতিয়া ইয়াতে ক্লিক কৰি চাব পাৰিব ৰিভাইজ ফৰ্মেটৰ ৰেজাল্ট। আৰু যদি কিবা নতুন আপডেট আহি যায় কেণ্ডিডেটক অতি সোনকালে ভিডিঅ'ৰ জৰিয়তে জনাই দিয়া হ'ব। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব।